ছাত্ৰ বিদ্ৰোহত জ্বলি উঠিছে বাংলাদেশ। উচ্চ ন্যায়ালয়ৰ এক ৰায়ৰ বিৰুদ্ধে ৰাজপথত বিক্ষোভ প্ৰদৰ্শন শিক্ষাৰ্থীসকলৰ, যি বিক্ষোভে বাংলাদেশৰ ৰাজনীতিত লগাইছে তোলপাৰ। ইণ্টাৰনেট সেৱা বন্ধ, দেশজুৰি সান্ধ্য আইন জাৰি, ইতিমধ্যে মৃত্যু 105 জন লোকৰ, আহত 1500ৰো অধিক লোক। কিন্তু কিয় মৃত্যুক ভয় নকৰি চৰকাৰৰ বিৰুদ্ধে ৰাষ্ট্ৰত নামি পৰিছে দেশৰ ছাত্ৰ সমাজ? জানো আহক সবিশেষ। দৰাচলতে এই বিশাল ছাত্ৰ আন্দোলনৰ মূল কাৰণ হৈছে চাকৰি সংৰক্ষণৰ পুনৰ বিচাৰ। বিগত 5 জুন তাৰিখে বাংলাদেশৰ উচ্চ ন্যায়ালয়ে এক ৰায়দান দিছিল, য'ত আদালতে দেশৰ মুক্তিযুঁজাৰুসকলৰ পৰিয়ালৰ বাবে চাকৰিত থকা 30% সংৰক্ষণ পুনৰ বাহাল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। আদালতৰ এই শুনানিৰ পাছতে জ্বলি উঠে বাংলাদেশ। সমগ্ৰ দেশৰ ছাত্ৰ সমাজ নামি আহে ৰাজপথত আৰু শ্বেখ হাসিনাৰ চৰকাৰক এই ৰায় উঠাই লোৱাৰ লগতে যোগ্যতাৰ ভিত্তিত নিযুক্তি দিয়াৰ দাবী উত্থাপন কৰে ছাত্ৰ সমাজে। আন্দোলন ইমানে তীব্ৰতৰ হৈছে যে দেশত ইণ্টাৰনেট সেৱা বন্ধ কৰাৰ লগতে সান্ধ্য আইন জাৰি কৰিছে চৰকাৰে। ইতিমধ্যে 100ৰো অধিক লোকৰ মৃত্যু হোৱাৰ লগতে 1500তকৈ অধিক লোক আঘাতপ্ৰাপ্ত হৈছে। এটা কথা উল্লেখ কৰিব লাগিব যে এক দীঘলীয়া সময়ৰ পৰাই এই বিশেষ সংৰক্ষণৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে শিক্ষাৰ্থীসকলে। কিন্তু প্ৰথমতে জানি লওঁ আহক আচলতে কেতিয়া বাংলাদেশত আৰম্ভ হৈছিল এই বিশেষ সংৰক্ষণ ব্যৱস্থা। 1972 চনৰ পৰাই দেশৰ মুক্তিযুঁজাৰুসকলৰ বাবে 30% সংৰক্ষণ ব্যৱস্থা আৰু মুক্তিযুঁজত প্ৰভাৱিত মহিলাৰ বাবে 10% সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিল। কিন্তু শ্বেখ মুজিবুৰৰ মৃত্যুৰ পাছত এই ব্যৱস্থা বহু বছৰলৈ বিভিন্ন কাৰণত স্থগিত হৈ থাকে যদিও 1997 চনত শ্বেখ মুজিবুৰৰ কন্যা অৰ্থাৎ শ্বেখ হাসিনা দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ পাছত পুনৰ কাৰ্যকৰী কৰা হয় এই সংৰক্ষণ ব্যৱস্থা, য'ত মুক্তিযুঁজাৰুসকলৰ সৈতে তেওঁলোকৰ সন্তানসকলক সামৰি লোৱা হয়। আৰু 2011 চনত পুনৰবাৰ এক নতুন পৰিপত্ৰৰ দ্বাৰা চৰকাৰে 30% সংৰক্ষণ মুক্তিযুঁজাৰু আৰু তেওঁলোকৰ সন্তানৰ লগতে তৃতীয় প্ৰজন্মলৈও প্ৰসাৰিত কৰে। ইয়াৰ পৰাই 7 বছৰ পাছত 2018 চনত ছাত্ৰ ছাত্ৰীসকলৰ আন্দোলনৰ সন্মুখত সেউমানি সেই সময়ৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই এক পৰিপত্ৰৰ দ্বাৰা প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ চাকৰিৰ পৰা সংৰক্ষণ আঁতৰাই দিয়ে আৰু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰিৰ বাবে সংৰক্ষণ বাহাল ৰাখে, যদিও খালী থকা পদসমূহ যোগ্যতাৰ ভিত্তিত প্ৰদান কৰাৰ কথা ঘোষণা কৰে। শ্বেখ হাসিনা চৰকাৰে জাৰি কৰা এই পৰিপত্ৰৰ বিৰুদ্ধে গৈ মুক্তিযুঁজাৰুসকলৰ পৰিয়ালৰ হৈ 2021 চনত কিছু ব্যক্তিয়ে উচ্চ ন্যায়ালয়ত এক লেখ আবেদন দাখিল কৰে, যাৰ ৰায়দান হয় বিগত 5 জুন তাৰিখে, য'ত মুক্তিযুঁজাৰুসকলৰ পৰিয়ালৰ পক্ষত ৰায় দিয়ে উচ্চ ন্যায়ালয়ে। আৰু ইয়াৰ ফলস্বৰূপে বাংলাদেশত পুনৰ প্ৰতিবাদৰ আৰম্ভণি হয়, যি প্ৰতিবাদে এতিয়া কম্পিত কৰি তুলিছে বাংলাদেশৰ ৰাজনীতিক। আৰু পৰৱৰ্তী সময়ত এই আন্দোলনে কি মূৰ লয় সেয়া হ'ব লক্ষণীয়।